স্বাগতম মই নৱ কুমাৰ বৰ্মনে আপোনালোক প্ৰতিদিনলৈ জীৱিকা সন্ধানী কৰ্মসংস্থান চেনেলৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আমাৰ চেনেলযোগে নিয়মিতভাৱে নিবনুৱাসকলৰ বাবে চৰকাৰী তথা বেচৰকাৰী খণ্ডৰ নিয়োগ সম্পৰ্কীয় বা বাতৰি, স্বনিয়োজন সম্পৰ্কীয় তথ্য, নিয়োগ নিশ্চিত পাঠ্যক্ৰম আদি ভিডিঅ'ৰ মাধ্যমেদি প্ৰদৰ্শন কৰা হ'ব। আপোনালোকে নিয়মিতভাৱে আমাৰ এই ভিডিঅ'সমূহ পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱাৰ লগতে বেলৰ ছবিটো ক্লিক কৰি এনেবল কৰি ল'ব লাগিব। লগতে ভাল লগা ভিডিঅ'বোৰ লাইক কৰি কমেণ্ট বক্সত আপোনাৰ মতামত লিখিব। অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটে প্ৰতি বছৰে বিভিন্ন বিষয়ৰ ওপৰত এলানি বৃত্তিমূলক চাৰ্টিফিকেট পাঠ্যক্ৰম প্ৰদান কৰি আহিছে। এই পাঠ্যক্ৰমৰ অধীনত অহা 1 মাৰ্চ 2019 ইংৰাজী তাৰিখৰ পৰা 31 মাৰ্চ 2019 ইংৰাজী তাৰিখলৈ এমাহ গৌপালন আৰু ঘাঁহ উৎপাদন বিষয়ৰ ওপৰত পৰীক্ষণৰ ব্যৱস্থা কৰিছে। এই পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে প্ৰাৰ্থী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। পুৰুষ মহিলা উভয়ে নামভৰ্তি কৰিব পাৰিব। নিম্নতম শিক্ষাগত অৰ্হতা হাইস্কুল শিক্ষান্ত বা হাই মাদ্ৰাছা শিক্ষান্ত বা সমপৰ্যায়ৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। আবেদনকাৰীৰ বয়স প্ৰপত্ৰ জমা দিয়া শেষ তাৰিখত 18 পৰা 45 বছৰৰ ভিতৰত হ'ব লাগিব। আবেদনকাৰী অমায়িক আৰু চৰিত্ৰৱান হ'ব লাগিব। পাঠ্যক্ৰম মাচুল 5,000 টকা। হোষ্টেলৰ সুবিধা আছে। ইচ্ছুক আবেদনকাৰীয়ে অসম কৃষি বিশ্ববিদ্যালয়ৰ সম্প্ৰসাৰণ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ৰ পৰা নিৰ্ধাৰিত প্ৰপত্ৰ তথা পাঠ্যক্ৰমৰ সবিশেষ আহৰণ কৰিব পাৰিব। নিৰ্ধাৰিত প্ৰপত্ৰ তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকৰ পৰা ডাউনলোড কৰি লৈ ছপা কৰি লৈ আবেদনৰ বাবে ব্যৱহাৰ কৰিব পাৰিব। মাত্ৰ আবেদন পত্ৰৰ মাচুল 25 টকা। বিশ্ববিদ্যালয়ৰ SBI পাৱাৰজ্যোতি কাৰেণ্ট একাউণ্ট নম্বৰ 330197140991ত বেংক চালানৰ জৰিয়তে জমা কৰি তাৰ প্ৰতিলিপি আবেদন পত্ৰৰ লগত গাঁঠি দিব লাগিব। বেংক চালানৰ কপি তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকৰ পৰা ডাউনলোড কৰি ছপা কৰি লৈ আবেদনৰ বাবে ব্যৱহাৰ কৰিব পাৰিব। পাঠ্যক্ৰমত নামভৰ্তিৰ বাবে সবিশেষ বিশ্ববিদ্যালয়ৰ ৱেবছাইট www.aau.ac.in পৰা জানিব পাৰিব অথবা তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থকা 3 নম্বৰ লিংকৰ পৰা ডাউনলোড কৰিও জানিব পাৰিব। সম্পূৰ্ণভাৱে পূৰণ কৰা আবেদন পত্ৰ, প্ৰমাণপত্ৰৰ প্ৰতিলিপি আৰু আবেদন পত্ৰৰ মাচুল 25 টকাৰ চালানসহ অহা 15/2/2019 ইংৰাজী তাৰিখৰ ভিতৰত তলৰ ঠিকনাত জমা দিব লাগিব। জমা দিয়া ঠিকনা: দ্য ডাইৰেক্টৰ অফ এক্সটেনশ্যন এডুকেশ্যন, আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, যোৰহাট 785013। ভিডিঅ'টো চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল? যদি ভাল লাগিছে লাইক কৰি কমেণ্ট বক্সত আপোনাৰ মতামত লিখিবলৈ পাহৰি নাযাব। ধন্যবাদ।